এতিয়া হাতীৰ উপদ্ৰৱ বুলি কওঁতে আমি এতিয়া বাল্যকালৰ পৰাই আমি হাতীৰ উপদ্ৰৱৰ মাজত মানে আমি ডাঙৰ দীঘল হৈছোঁ কিন্তু এটা কথা চাওঁ যোৱাকালি ৰাতি এঘাৰটা বজাত যি এটা হাতীয়ে আহি পেলাই প্ৰথমতে চিলনী ঘাটত এজন মানুহৰ ঘৰত ৱাল ভাঙি পেলাই তাত কাষতে শুই আছিলে বাচ্ছা আৰু তাৰ মাজনীক তাৰ কাষতে ৱালটো কোনোমতে মানে পৰি পেলাই বাচ্ছাটো কেনেবাকৈ মানি বাচি গ'ল এইটো এটা একেবাৰে ভয় লগা দৃশ্য আমি দেখিবলৈ পালোঁ শুনিবলৈ পালোঁ তাৰপিছত হাতীটো অকলশৰীয়াভাৱে আহি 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 ৰাস্তাই ৰাস্তাই দি আহি পেলাই পটককৈ এইখন দোকানত অৰ্থাৎ এইটো খুলমবূলীয়াৰ দোকান এইটো এজেণ্ট হ'ল ভানুমতি পাঠক গতিকে চাওক এতিয়া ৰাইজৰ যিটো খুলম মূলীয়াৰ চাউল ইয়াত আনি পেলাই ষ্টকত ৰাখিছিলে হাতীটো গম নোপোৱাকৈ পটককৈ আহি পেলাই ইয়াত সোমাই গ'ল ৱালটো ভাঙি পেলাই দেখিছে আপোনালোকে ৱালটো ভাঙা আৰু পিছপিনেও তেনেকৈ তেনেধৰণে ৱালটো ভাঙিছে ভঙাৰ পিছত তাৰ পৰা কমেও চাৰি পাঁচ বস্তা চাউল অকলশৰীয়া হাতীটোৱে লৈ পেলাই এই নিৰ্জন এটা ঠাইত লৈ পেলাই খাই আছিলে কিন্তু ৰাইজৰ তৎপৰতাত হাতী যেনে তেনে ইয়াৰ পৰা খেদিবলৈ আমি সক্ষম হৈছোঁ কিন্তু চাওক তাৰ মাজত আমি এটা অতিকৈ দুখৰ বিষয় আমি পালোঁ আমি বাৰে প্ৰতি বিদ্যুৎ বিভাগক আমি জনাই আছোঁ চাওক আমাৰ এইখন অঞ্চল চিলনীঘাট বৰদিগৰামিৰি আৰু বৰদিগৰাকী খকন বস্তি আজাৰগুৰি এই গোটেই ৰিম'ট এৰিয়া হাতীৰ উপদ্ৰৱ অঞ্চল এই অঞ্চলৰ কাৰণে আপোনালোকে বিশেষ তৎপৰতাত লাইটৰ নিয়াৰিকৈ ব্যৱস্থা কৰক বুলি আমি বাৰে প্ৰতি আমি সজাতি ডাল দল এটি গৈ পেলাই ডামুগুৰিত আমি সিদিনা অৱগত কৰিলোঁ ছাৰ আপোনালোকে এইটো ব্যৱস্থা ক্ষীপ্ৰতাৰে লওক কিন্তু আমি ৰাতি হ'লেই ৰাইটটোৰ অসুবিধাৰ আমি সন্মুখীন হৈ আছোঁ এই সন্মুখীনৰ ফলত যোৱাকালি ইয়াত স্থানীয় যিবিলাক ৰাইজ আছিলে উৰে নিশা ৰাতি পাৰ কৰিবলগা হ'ল কিমান ভয় আৰু কিমান শংকাৰ বিষয় গতিকে আৰু বন বিভাগৰ ফালৰ পৰাও এটা চৰম গাফিলতিৰ আমি কথা উল্লেখ কৰিবলৈ বাধ্য হৈছোঁ কাৰণ আজি বহুত বছৰৰ পৰা হাতীৰ উপ উপদ্ৰৱ অনেক ঘটনাও ঘটি গ'ল এইখন অঞ্চলত কিন্তু এটা ৰাষ্ট্ৰীয় উদ্যানৰ কাষত থকা গাঁও অঞ্চলত বিশেষ যদি চৰকাৰী ভাৱ চৰকাৰীভাৱে যদি ব্যৱস্থা নলয় তেতিয়াহ'লে স্থানীয় ৰাইজ কেনেকৈ জীয়াই থাকিব সেইটো জীয়াই থাকিবৰ কাৰণে এটা ভয় আৰু শংকাৰ বিষয় হৈ পৰিছে গতিকে আমি বিদ্যুৎ বিভাগক আৰু ক'ৰ জুৰি আমি অনুৰোধ জনোঁ জনাওঁ যে আপোনালোকে চাওক এনেকুৱা দুৰ্গতিত যে ৰাইজ জীয়াইত ভুগিবলৈ বহুত অসুবিধা পাইছে আপোনালোকে অতি সোনকালে লাইটৰ ব্যৱস্থা ৰাতিৰ ব্যৱস্থাটো কিন্তু ভাল ধৰণে কৰিব লাগিব ইয়াৰ কাৰণে আমি অতিকৈ দুখিত হৈছোঁ যেনে লুকা ভাগটো লাইট কেতিয়াও আমি দিনৰ ভাগততো লাইট নাপাওঁ নাপাওঁ সেইটো আমি ইমান দাবী নকৰোঁ কিন্তু ৰাতিৰ ভাগত যদি এনেকুৱা অসুবিধাত আমি সন্মুখীন হ'বলগীয়া হয় কিন্তু যোৱাকালি মই এটা অস্বিকৰ পৰিৱেশ এটা গম পালোঁ কাৰণ ৰাতিৰ মাজত লাইট নাই এতিয়া কেৰাচিন তেল বন্ধ জানে আপোনালোকে এতিয়া ৰাইজে কেনেকৈ হাতী খেদিবলৈ সক্ষম হ'ব যে অকল মোবাইলৰ টৰ্চৰ পোহৰত যে লাইট খেদাটো সম্ভৱ নেকি এইটো চাওকচোন কিমান এটা চেঞ্চিটিভ বিষয় কিন্তু সেই তেনেকুৱা বিষয় বাৰে প্ৰতি হৈ থকাৰ ক্ষেত্ৰতো বিভাগীয় কৰ্তৃপক্ষই তথা স্থানীয় ৰাইজে আপত্তি কৰাৰ ক্ষেত্ৰতো কোনো ৰেচপঞ্চিবিলিটি আমি ৰেচপন্স নোলোৱাতো আমি গম পালোঁ গতিকে এইখিনিকে ক'লোঁ যাতে অনাগত দিনত আমাৰ ইয়াৰ স্থানীয় ৰাইজৰ থাকিবৰ কাৰণে বা জীয়াই থাকিবৰ কাৰণে যিটো এটা মৌলিক সুবিধাৰ ব্যৱস্থা সেইটো কৰি দিবৰ কাৰণে বিভাগক আমি অৱগত কৰিছোঁ আপোনালোকৰ মাধ্যমৰ যোগেদি যিহেতু আপোনালোকে আহি পেলাই ইয়াত নিউজ বনাই দিয়াৰ কাৰণে আপোনালোককো মই ধন্যবাদ জ্ঞাপন কৰিলোঁ এইখিনিকে ক'লোঁ